এপ্রোপ্রিয়েট মেকানিজমটো হল যে মূলত প্রাথমিক পর্যায়ত আমি মাতৃভাষার জড়িয়ে শিক্ষাদানটোর উপর নিউ এডুকেশন পলিসিয়ে গুরুত্ব দিছে। ইয়াত মাধ্যমৰ কথা এটাও আছে, গতি ইতিমধ্যে বড়ো মাধ্যমৰ বিদ্যালয় আমার চলি আছে, মণিপুরী মাধ্যমৰ বিদ্যালয় আমার চলি আছে, বা গাৰো মাধ্যমৰ প্রাথমিক বিদ্যালয় চলি আছে। তো মাধ্যমটো এটা বেলেগ বিষয়, আৰু এই জনজাতীয় বা অন্যান্য ঘৰুৱা ভাষাসমূহৰ জৰিয়তে শিক্ষা দান কৰা প্ৰাথমিক পৰ্যায়ত, আৰু গ্ৰেজুৱেলি তেওঁলোকৰ বিভিন্ন সাহিত্য সভাসমূহৰ লগত আলোচনাৰ পাছত তেওঁলোকে কৈছে যে পঞ্চম শ্ৰেণীলৈকে মাতৃভাষা আৰু লগতে আঞ্চলিক ভাষা তাৰ জৰিয়তে শিক্ষাদান কৰা হওক, আৰু পঞ্চম শ্ৰেণীৰ পাছত অৰ্থাৎ আপাৰ প্ৰাইমেৰীত প্ৰৱেশ কৰাৰ লগে লগে চইচ অব দ্য ষ্টুডেণ্ট, ছাত্ৰ বা ছাত্ৰীগৰাকীৰ নিজস্ব চইচ মতে তেওঁ কোনোবাই যদি অসমীয়া ভাষাত যাব বিচাৰে অসমীয়াত গুচি যাব, কোনোবাই যদি ইংৰাজী ভাষাত গৈ পেলাই শিক্ষাদান ল'ব বিচাৰে তেওঁ ইংৰাজীলৈ যাতে শ্বিফ্ট কৰিব পাৰে। মূল কথাটো হ'ল তেওঁৰ যিটো ফাউণ্ডেশ্যন, এই ফাউণ্ডেশ্যনটো মাতৃভাষাৰ জৰিয়তে, ফাউণ্ডেশ্যনেল লিটাৰেচিটো মাতৃভাষাৰ জৰিয়তে হ'ব লাগে, আৰু তাৰ কাৰণে ইতিমধ্যে আমাৰ এছ চি আৰ টিৰ অধীনত মানে পঠন শিকন সামগ্ৰীসমূহ আমি প্ৰস্তুত কৰিছোঁ সকলো ভাষাতে বা সকলো ধৰণৰ।